উত্তপ্ত পরিস্থিতিৰ সৃষ্টি হৈছে। জিলাৰ নামত আকৌ প্ৰবঞ্চনাৰ বলি হোৱাৰ পিছত বজালিত প্ৰতিবাদৰ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত প্ৰতিবাদকাৰীসকলক ঠেলিয়াই গতিয়াই আটক কৰি লৈ গৈছে বুলি জানিব পৰা গৈছে। ইয়াৰ প্ৰতিবাদস্থলীৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাইছোঁ। প্ৰতিবাদস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। এয়া বজালিৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাইছোঁ। বজালিত এই মুহূৰ্তত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। বজালিক উপজিলা হিচাপে আনুষ্ঠানিক অধিসূচনা জাৰি কৰাৰ পিছত, জিলাৰ পৰিৱৰ্তে উপজিলাৰ মৰ্যাদা প্ৰদান কৰাৰ পিছত বজালিত প্ৰতিবাদৰ জোৱাৰ উঠিছে আৰু আজি বজালিত এইদৰে চৰকাৰ বিৰোধী শ্লোগানেৰে আকাশ পতাহ কঁপাই তুলিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে ধৰি দল সংগঠনে। আৰু তাৰ পিছত আৰক্ষীয়ে প্ৰতিবাদকাৰীক বাধা প্ৰদান কৰিছে। ঠেলিয়াই গতিয়াই আৰক্ষীয়ে এইদৰে প্ৰতিবাদকাৰীসকলক আটক কৰি লৈ গৈছে। আমি আপোনালোকক দেখুৱাইছোঁ বজালিৰ পৰিৱেশ। ইতিমধ্যে বজালিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। এই উপজিলাৰ মৰ্যাদা প্ৰদান কৰাৰ পিছত, জিলাৰ পৰিৱৰ্তে উপজিলা মৰ্যাদা প্ৰদান কৰি বজালিবাসীক প্ৰবঞ্চনা কৰাৰ বিৰুদ্ধে এইদৰে ওলাই আহিছে বজালিৰ দল সংগঠনৰ নেতৃত্বত ৰাইজ। আৰু এই মুহূৰ্তত প্ৰতিবাদস্থলীত দেখিবলৈ পোৱা গৈছে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল পৰিৱেশৰ সৃষ্টি কৰাৰ সময়তে আৰক্ষীয়ে ঠেলিয়াই গতিয়াই বাধা প্ৰদান কৰি ইয়াৰ প্ৰতিবাদকাৰীসকলক ছত্ৰভংগ দিয়াৰ চেষ্টা কৰিছে। কোনো কাৰণতে প্ৰতিবাদ সহ্য কৰিব নোৱাৰা এই চৰকাৰখনে কিয় বাৰে বাৰে বজালিবাসীক প্ৰবঞ্চনা কৰিছে, প্ৰতাৰণা কৰিছে, সেই প্ৰশ্ন বজালিবাসীৰ। বজালিবাসীয়ে প্ৰশ্ন কৰিছে কিয় বাৰে বাৰে জিলাৰ নামত তেওঁলোকক প্ৰতাৰণা কৰা হৈছে, কিয় জিলাৰ মৰ্যাদা প্ৰদান নকৰি উপজিলাৰ মৰ্যাদা প্ৰদান কৰা হৈছে। এবাৰ জিলাৰ মৰ্যাদা কৰ্তন কৰাৰ পিছত আকৌ সেই জিলাখনক উপজিলাৰ মৰ্যাদা কিয় প্ৰদান কৰা হ'ল, সেয়া তেওঁলোকৰ প্ৰশ্ন। গতিকে সেই প্ৰশ্নৰ উত্তৰ বিচাৰি তেওঁলোক আজি ৰাজপথলৈ ওলাই আহিছে আৰু তেতিয়াই এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। কাৰণ আপোনাৰ শক্তিশালী নেতৃত্বই এখন বজালি জিলা পাব। আৰু এই ৰঞ্জিত দাস ডাঙৰীয়াই সমষ্টিলৈ আহোঁতে এই বজালি জিলা যদি ভাল খবৰ নানে এয়া আমি আপোনালোকক দেখুৱাইছোঁ। এয়া হৈছে বজালিৰ প্ৰতিবাদ। বজালিত এইদৰে প্ৰতিবাদৰ সৃষ্টি হৈছে। বজালিক উপজিলা হিচাপে, জিলাৰ পৰিৱৰ্তে উপজিলাৰ মৰ্যাদা প্ৰদান কৰাৰ পিছত আৰু এই মুহূৰ্তত প্ৰতিবাদকাৰীসকলক এয়া ছত্ৰভংগ দিয়াৰ চেষ্টা কৰিছে বজালি আৰক্ষীয়ে।